Hello, students, and welcome to the official channel part of 24/7 Northeast. Swagatam San Sokolaka 24/7 Northeast or official YouTube platform like with me, Shubham sir, your English faculty here on this platform. Students, B.Ed entrance পৰীক্ষা সমূহৰ বাবে আপোনালোকে মোৰ হৈতে এই ইংৰাজী সিৰিজটো চাই আছে আপোনালোকে গম পাইছে যে in this particular series of video classes of online classes I am discussing all of the topics in your syllabus serially, systematically, one by one, sequentially, so that you can follow this series of classes and you can complete your entire syllabus having understood all the important concepts, having solved all the key questions that you need to practice for the exam, so that English ভাগ যোনটো আছে পৰীক্ষাটোৰ সেই অংশটো আপোনালোকৰ বাবে একেবাৰে সহজ সৰল আৰু উজু হৈ যায়। So students, আজিৰ এই সেশনটোত day 3 of the grammar foundationals I am going to discuss with you certain questions which are related to the topic of transformation of sentences. আপোনালোকে গম পায় voice change, narration এনেকুৱাকৈ লিখা থাকে আমাৰ syllabusত, but both of these topics এটো actually এটা broader topic এটাৰ আন্ডাৰত আহে which is referred to as transformation of sentences. So আজি আমি এই ট্ৰান্সফৰমেশনৰ বিষয়ে অলপমান বুজিম, ইয়াৰে MCQs কিছু চাম আৰু MCQs কেটা সলভ কৰাৰ হৈতে আমি কনসেপ্টটো বুজি লম এই এনেকুৱা ধৰণৰ কোৱেশ্চনছ বোৰৰ। ঠিক আছে, বিভিন্ন কনসেপ্ট যোনখিনি ইয়াৰ লগত জড়িত, এই টপিকটোৰ লগত জড়িত যি ইম্পৰ্টেন্ট টপিকছ আছে কনসেপ্টছ আছে গোটেইখিনি মই ডিসকাস কৰিবলৈ গৈ আছো আজিৰ এই সেশনটোত। সো মন দি পেলাই আপোনালোকে সেশনটো শেষলৈকে চাওক, আপোনালোকে দেখিব যে আপোনালোকৰ এই ট্ৰান্সফৰমেশন অফ সেন্টেন্সেস, ভয়েস চেঞ্জ, নেৰেশন বিধৰ টপিকবিলাকৰ বহুতখিনি কনসেপ্টছ আজি এই সেশনটোতে ক্লিয়াৰ হ'বলৈ গৈ আছে। মই মোৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো এই ভিডিঅ'টোৰ তলত কমেন্ট সেকশনত এজ পাৰ ইউজুৱেল দিয়া থাকিব। আপোনালোকে ফাৰ্দাৰ ষ্টাডি মেটেৰিয়েল, প্ৰেক্টিছ সেটছ ইত্যাদি পাবলৈ আপোনালোকে টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিব পাৰে। ইটছ এন ওপেন গ্ৰুপ আৰু তাতে আপোনালোকে বিনামূলীয়াকৈ মই যিখিনি ষ্টুডেণ্টছৰ সহায়ৰ বাবে যিখিনি মেটেৰিয়েল সেইখিনি পাই যাব। লগতে আপোনালোকে ডিছক্ৰিপশ্যন বক্সটোত যদি চাই আড্ডা 24/7ৰ আমাৰ এপৰ লিংকটো পাই যাব। এই এপটোৰ লিংকটোত ক্লিক কৰি আপোনালোকে সকলো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিচোৰ্চেছ এপটোত যিখিনি আছে এইখিনি লাভ উঠাব পাৰে। লগতে আমাৰ কোৰ্চেছ, মক টেষ্ট, টেষ্ট পেপাৰ্ছ ইত্যাদি যদি আপোনালোকে ল'ব খোজে যিকোনো পৰীক্ষাৰ প্ৰিপাৰেশ্যনৰ বাবে সেই গোটেইখিনি এপত এভেইলেবল আছে, আপোনালোকে এপত গৈ চাব পাৰিব। চ' বোলক সেশনটো ষ্টাৰ্ট কৰি দিছোঁ পলম নকৰাকৈ, আৰু আপোনালোকে এই প্ৰথম কুৱেশ্যনটো চাওক। She ate the last slice of pizza. এনেকৈ কোৱা হৈছে she ate the last slice of pizza. এইকেইটা অপশনছ আমাক দিয়া হৈছে। আমি কুৱেশ্যনটোৰ অপশনছ কেইটা দেখিয়ে বুজি পাইছো যে ইয়াতে ডিমাণ্ডটো কি, দ্য ডিমাণ্ড ইজ ভয়েস চেঞ্জ। ঠিক আছে, দিস ইজ দ্য ডিমাণ্ড। কেনেকৈ গম পাইছো, কাৰণ ইয়াতে আমি দেখিয়ে গম পাইছো যে সেন্টেন্সটো এক্টিভ পেছিভৰ মাজত চেঞ্জ কৰি আছে, ৰাইট? সো লেট আস আন্ডাৰষ্টেণ্ড নাও যে what is the entire point of active passive transformation, কি হয় কি এই বস্তুটো। So students, বস্তুটো বুঝক, এই সেন্টেন্সটোৰ গঠনটো চাওক প্ৰথমতে হা। Let's take a look at this sentence. She বুলি কৈছে, এই ছোৱালীগৰাকীৰ কথা পাতি আছো। We are trying to talk about this person. This person is what we call the subject of the sentence. আপোনালোকে ইয়াৰ আগতে যেতিয়া মোৰ লগত ক্লাছ কৰিছে, প্ৰিভিয়াছ ভিডিঅ'ত আপোনালোকে দেখিছে মই আপোনালোকৰ লগত ডিসকাস কৰিছিলো about subject verb agreement. Subject মানে মই কি হয় তেতিয়াও শিকাইছিলো। সো subject মানে হৈছে আমাৰ সেন্টেন্সটো যোনটো কথা ক'বলৈ লিখিছো, যাৰ বিষয় বা যোনটো বস্তুৰ বিষয় বা যোনটো জেগা, যিকোনো টপিক হ'ব পাৰে, জীৱ জন্তু হ'ব পাৰে, যোনটো বস্তু বা বিষয়বস্তু বা মানুহৰ বিষয় লিখিবলৈ সেন্টেন্সটো গঠন কৰা হৈছে সেইটোকে আমি সেন্টেন্সৰ মূল বিষয়বস্তু বা সাবজেক্ট বুলি কওঁ। নাও ইয়াতে এটা একশন ৱৰ্ড এটা সোমাই আছে, এটা ক্ৰিয়া শব্দ দেখিছো, দ্যাট ইজ দ্য ৱৰ্ড এট। কিবা এটা বস্তু খাইছে, এই খোৱাটো এটা ক্ৰিয়া শব্দ ন, দিস ইজ আ ভাৰ্ব। সো সাবজেক্ট এটা আছে, ভাৰ্ব এটা আছে, ঠিক আছে। আৰু কি খালে তেখেতে, এই খোৱা একশনটো কিহৰ ওপৰত ললে, দ্য একশন ৱাজ টেকেন আপন দিস থিং, the last slice of pizza. So যোনটো বস্তুৰ ওপৰত ক্ৰিয়াটোৰ প্ৰভাৱ পৰিছে ন, বা একশনটো যোনটো বস্তুৰ ওপৰত লোৱা গৈছে, the receiver of the action, it is called the object of the sentence. ঠিক আছে। সো তাৰ মানে আমি সেন্টেন্সটোত কি পাইছো, সাবজেক্ট, ভাৰ্ব, অবজেক্ট, তিনটা বস্তু পালো ন, সাবজেক্ট, ভাৰ্ব আৰু অবজেক্ট। সো এইটোক আমি এনেকৈ লিখিব পাৰো যে the sentence is of the structure subject, verb, object, SVO। ঠিক আছে, প্ৰথম কথা। নেক্সট এটা বস্তু মন কৰক, ইয়াতে মই এইটো কৈ দিছো, আপোনালোকে এই কুৱেশ্যনটো জাষ্ট বুজি লওক, তেতিয়া আপোনালোকে গোটেই ভয়েস চেঞ্জৰ কনসেপ্টটো বুজি পাই যাব। তাৰপিছত আপোনালোকে নিজে নিজে প্ৰত্যেকটো কুৱেশ্যন সলভ কৰিব থাকিব পাৰিব। ফাৰ্ষ্ট এই কুৱেশ্যনটোৰ কনসেপ্টটো অলপ বুজি লওক। সি এই সাবজেক্টটো যে আমি লিখিছো সি বুলি, এখেতেইতো এই স্লাইচ অফ পিজ্জাটো খাইছে ন। সো দিস সাবজেক্ট ইজ অলসো দ্য ডুৱাৰ অফ দ্য একশ্যন। মই যদি কওঁ ডুৱাৰ বুলি, তাৰমানে বুজি পাইছে, তাৰমানে এই একশ্যনটো কোনে লৈছে, এই এইট বুলি যে কৈছো পিজ্জাটো খোৱা একশ্যনটো লৈছে, সেইটো কোনে লৈছে, এখেতেই লৈছে। এখেতে হৈছে সেন্টেন্সৰ টপিক টু সাবজেক্ট, প্লাস ইন দিস সেন্টেন্স দিস পাৰ্সন, দিস সাবজেক্ট ইজ অলসো দ্য ডুৱাৰ অফ দ্য একশ্যন। সো তাৰমানে সাবজেক্ট আৰু ডুৱাৰ একেটা হৈ গ'ল নে নহ'ল, সাবজেক্ট এণ্ড ডুৱাৰ ওৱান এণ্ড দ্য সেম ন। সো যেতিয়া আমি দেখিম যে সেন্টেন্স ইজ ইন দ্য ষ্ট্ৰাকচাৰ অফ সাবজেক্ট, ভাৰ্ব, অবজেক্ট,
আৰু subject আৰু doer একেটাই হৈ যায় subjectটোৱে doer of the actionও হয় এইটোক আমি কওঁ active voice sentence বুলি this is what you call an active voice sentence তাৰমানে active voice sentence এটা কেনেকৈ আইডেন্টিফাই কৰিব পাৰো যে subject আৰু doer of the action sentenceটোত একেটাই হয় one and the same then it's called an active voice sentence এতিয়া passive voice ৰ answer টো কি হ'ব ইয়াতে দি লকচোন আপোনালোকে answer টো মই নেক্সট কোৱেশ্চন লৈকে যাওঁতে তেতিয়া এখিনি এটো সব কোৱেশ্চনত বুজি পালো নেক্সট কোৱেশ্চনটোত মই কনভাৰ্জনটো বুজাম কিন্তু জুনে জুনে পাৰে এটো আনসাৰটো দি দিয়ক কি হ'ব the last slice of pizza কি হ'ব was eaten by her that is the answer C this is the correct answer no passive voice ত কেনেকৈ হল মই অলপ পিছত বুজাই দি আছো জুনে জুনে পাৰিছে I hope you are clear about this জুনে পাৰা নাই নেক্সট কোৱেশ্চনটোত চাও যে এটো কেনেকৈ হয় মই হেটো বুজাই দি আছো ঠিক আছে নেক্সট কোৱেশ্চনটো কি কৈছে A new book on games will be released by the publishers next week. Topic to key sentence tour যে a new book on games. এই বস্তুটোৰ বিষয়ে কথা পাতি আছো যে এই ভিডিও গেমছৰ ওপৰত এখন নতুন কিতাপ ঠিক আছে কি কৰা হ'ব এটো ৰিলিজ কৰা হ'ব কোনে কৰিব এই পাবলিশ্বাৰ যোন কেজন আছে তেওঁলোকে কৰিব কেতিয়া নেক্সট উইক ঠিক আছে that is the topic of the sentence there a new book on games now let's understand this there a new book on games বুলি যে কলে এই নিউ বুক অন গেমছ এই গেমছৰ ওপৰত যোনখন কিতাপ লিখা গৈছে এই কিতাপখনে কিবা একচন লৈ আছে নে কিতাপখনৰ ওপৰত একচন লোৱা গৈছে বা লোৱা যাব will be released বুলি যেতিয়া কৈছে তাৰ মানে এই ৰিলিজ কৰাটো ভাৰ্বটো হয় ন will be released this is the verb part of the sentence যে ৰিলিজ কৰা যাব কিবা এটা বস্তু মুকলি কৰা যাব ৰাইজৰ বাবে so এই একচনটো ইয়াৰ ওপৰত লোৱাহে গৈছে সো আমাৰ সেন্টেন্সত এইটো সেন্টেন্সত নিউ বুক অন গেমছ দিস ইজ দ্য সাবজেক্ট অফ দ্য সেন্টেন্স বাট ইজ ইট দ্য ডুৱাৰ অফ দ্য একচন এই ভাৰ্বটো ই লৈছে নে ভাৰ্বটো এই একচনটো ইয়াৰ ওপৰত লোৱা গৈছে ইয়াৰ ওপৰতে লোৱা গৈছে সো দ্য ডুৱাৰ অফ দ্য একচন হিয়াৰ ইজ নট দ্য সাবজেক্ট অফ দ্য সেন্টেন্স ডুৱাৰ অফ দ্য একচনটো এইটো হয় দ্য পাবলিশ্বাৰ্ছ এওঁলোক হৈছে ডুৱাৰ অফ দ্য একচন এওঁলোকে পাবলিছ কৰিব ৰাইট এওঁলোকে ৰিলিজ কৰিব সো সাবজেক্ট আৰু ডুৱাৰ বেলেগ বেলেগ হৈ গ'ল নে that means this sentence is not an active voice sentence কাৰণ active voice sentence কি আছিল subject আৰু doer একেটাই হ'ব লাগিব it has to be one and the same that means this sentence is a passive voice sentence passive voice এতিয়া আপোনালোকে বহুতে সাগে active passive voice পঢ়ি আহিছে বহুত দিনৰ পৰা এটা বস্তু মই আজি শিকাই দিও যদি আপোনালোকে নাজানে maybe even the ones among you who have studied active passive voice and you have solved questions multiple times maybe this is something even you guys haven't questioned that why do we call the sentence active or passive হয় না অ্যাক্টিভ বা প্যাসিভ নামটো দিলে কিয় হেটো হিকিলক অ্যাক্টিভ ভয়েসত কি হৈছে চাওক এই যোনজন আমাৰ সাবজেক্ট হয় যোনটো মেইন আমাৰ টপিক হয় that person thing whatever is actively doing the action or actively performing the action in the sentence এই বাক্যটোত she যোনটো আমাৰ সাবজেক্ট হয় ন তেওঁ এই পিজ্জাটো খোৱা একশনটো actively perform কৰিছে she ate the pizza subject is the active component of the sentence মানে সাবজেক্টটোৱে একশনটো perform কৰি আছে activity এটা কৰি আছে সেই কাৰণে active voice আৰু passive voiceত কি হৈছে সাবজেক্ট সেন্টেন্সৰ যোনটো মেইন সাবজেক্টটো যোনটো মেইন টপিকটো মূল বিষয়বস্তুটো হেতুৱে actively actionটো perform কৰি থকা নাই it is taking a passive role he passively function কৰিছে সেন্টেন্সটো তাৰ ওপৰতে একশনটো লোৱা গৈছে he actionটো actively perform কৰা নাই the subject is not doing the activity performing the activity so therefore it is called passive voice সেই কাৰণে active আৰু passive নাম দুটা হেতু কথাৰ পৰা বুজি লওক so what is the answer here active voice লিখিলে কি হ'ব the publishers কি হ'ব আনসাৰটো will be released কৈছে ন so আমি কি লিখিম will be releasing নাই releasing কৰি নিদিও কাৰণ released আছে ন ing ফৰ্মত লৈ নাছা will release a new book would release বুলি ক'লে হয় এটো আমি এনেকৈ কোৱা নিচিনা যে কৰিব সাগে হেতু কেনেকৈ কয় এতিয়া ৰাইট will publish release হে কৈছে publish কোৱা নাই ন so এগিটাৰ কাৰণে আমি আনসাৰটো ক'ব পাৰো যে a b c নহব answer will be d the publishers will release a new book on games next week ঠিক আছে কিন্তু ইয়াতে এটা বস্তু বুজিব যে আমি কি বুজিলো ইয়াতে মই কিয় বাকি ৰিলিজিং কিয় নকৰিলো বিকজ আমি টেন্স টু বদলাব খুজা নাই দ্যাট টেন্স হ্যাজ টু ৰিমেইন দ্য সেম এই বস্তুটো মই অলপ পিছত আৰু ফাৰ্দাৰ এক্সপ্লেইন কৰি দিছো লেটস কাম টু দ্য নেক্সট কোৱেশ্চন let me show you the next question plus I'll keep on explaining the concepts here as well the concept to বুজি গৈ থাকক আৰু questions কেটা solve কৰি গৈ থাকক জুনে questions কেটা solve কৰিব পাৰা নাই এতিয়ালৈকে দুটা question একো টেনশন নাই কাৰণ আপোনালোকে কনসেপ্টটো এটা শিকিহে আছে লাহে লাহে ন by the time we get to around the fourth or fifth question আপোনালোকে আৰামছে পাৰিব he was praised by his father
এতিয়া আপোনালোকে ফাৰ্ষ্ট এইটো যোনে ভইচ চেঞ্জ অলপ কষ্ট পায় ন বা ভইচ চেঞ্জ কনচেপ্টটো পুৰা ভালকে নাজানে আপোনালোকে একো এইটো সলভ কৰিব ট্ৰাই কৰিব লাগে যিখিনি বস্তু শিকালো জাষ্ট সেইখিনি বস্তু ইয়াতে ভিজুৱেলাইজ কৰিবলৈ ট্ৰাই কৰক এপ্লাই কৰিবলৈ ট্ৰাই কৰক নিজকে এইটো সোধক যে এই সেন্টেন্সটোত সাবজেক্ট কোনটো হয় হোৱাট ইজ দ্য টপিক অফ দ্য সেন্টেন্স কিহৰ বিষয়ে এই সেন্টেন্সটো লিখা গৈছে এই মানুহজনৰ কথা ক'বলৈ লিখিছো যে তেওঁৰ লগত কি হ'ল তেওঁ কোনে কি ক'লে বা তেওঁ কি কৰিলে সো ইয়াতে দেখিছো হি ইজ দ্য সাবজেক্ট অফ দ্য সেন্টেন্স এনেকে ভাবি নলব ষ্টুডেন্টস যে সেন্টেন্সত একদম প্ৰথম শব্দ যোনটো লিখা থাকে হেতুৱে সদায় সাবজেক্ট হয় নহবও পাৰে সাবজেক্ট মে এপিয়াৰ সামৱেৰ ইন দ্য মিডল অফ দ্য সেন্টেন্স অৰ ইট মে এপিয়াৰ এট দ্য এণ্ড অফ দ্য সেন্টেন্স এজ ৱেল ডিপেন্ডছ মই সেন্টেন্সটো কেনেকৈ গঠন কৰিছো এইটো কনসেপ্ট বনাই নলব যে সাবজেক্ট সদায় সেন্টেন্সৰ ষ্টাৰ্টিঙত অহা বস্তুটোৱে সাবজেক্ট হয় নহয় সাবজেক্ট হৈছে যোনটো বস্তুৰ ওপৰত এমফেসিস দি পেলাই আমি সেন্টেন্সটো লিখিছো ইয়াতে গোটেই সেন্টেন্সটো এইটো কাৰণেই লিখা গৈছে যাতে আমি ক'ব পাৰো যে এই মানুহজনক কোনে প্ৰশংসা কৰিলে ৰাইট সেই বস্তুটো সো আমি এই মানুহজনৰ লগত কি হ'লে মানুহজনক যে প্ৰশংসা কৰা গ'ল নে গালি দিয়া গ'ল নে কি হ'ল সেইটো পাতিবলৈ লিখিছো এই সেন্টেন্সটো দিস ইজ দ্য সাবজেক্ট সেই কাৰণে ক্লিয়াৰ নাও সি ওয়াজ প্ৰেইজড প্ৰেইজ কৰা কাৰোবাৰ গুণগান গোৱা কাৰোবাক প্ৰশংসা কৰা এইটো এটা একচন হয় দিস ইজ দ্য ভাৰ্ব পাৰ্ট অফ দ্য সেন্টেন্স নাও এওঁ প্ৰশংসা কৰিছে নে এওঁক প্ৰশংসা কৰা গৈছে একশনটো এওঁ পাৰফৰ্ম কৰা নাই এই একশনটো প্ৰেইজ কৰা একশনটো এওঁৰ ওপৰত লোৱাহে গৈছে তেওঁক প্ৰশংসা কৰাহে গৈছে সো সাবজেক্ট ইজ নট এক্টিভলি পাৰফৰ্মিং দ্য একশন সাবজেক্ট ইজ নট দ্য doer of the action তাৰমানে কি তাৰমানে সেন্টেন্সটো প্যাসিভ ভয়েসত আছে দিস ইজ therefore a passive voice sentence simple এটা বস্তুৱে চালে হয় যে সাবজেক্ট টু doer of the action হয় নেকি হয় যদি এক্টিভ ভয়েস নহয় যদি প্যাসিভ ভয়েস তো এক্টিভ ভয়েসত কি বুলি লিখিম এক্টিভ ভয়েসত হ'ব his father আৰু চাও praised no was praised কৈছে তাৰমানে এটো কি টেন্সত আছে past tense এটা বস্তু মই এটা আপোনালোকক হাইলাইট কৰিছো আকৌ এবাৰ এই মাত্ৰ অলপ আগতে কৈ দিছিলো আকৌ এবাৰ কৈছো ভয়েস চেঞ্জ কোৱেশ্চনত আমি টেন্স চেঞ্জ নকৰো there is no tense change in voice change questions ঠিক আছে there is no tense change in voice change মনত ৰাখিব এনেকে মনত ৰাখক তাৰ মানে টেন্স টু আমি কেতিয়াও চেঞ্জ নকৰো যেটা এক্টিভৰ পৰা প্যাসিভ বা প্যাসিভৰ পৰা এক্টিভ ভয়েসলৈ কনভাৰ্ট কৰো এনেকে পুৰা এটো মন্ত্ৰ হিচাপে মনত ৰাখক নো টেন্স চেঞ্জ ইন ভয়েস চেঞ্জ অলৰাইট সো ইয়াতে প্ৰেইজেস বুলি যদি কৈ দিও এটো সিম্পল প্ৰেজেন্ট টেন্স হৈ যায় যে তেওঁ সদায় প্ৰেইজ কৰে এটো ভুল হ'ব কাৰণ ইয়াতে ওয়াজ প্ৰেইজ কৰিছে যে তেওঁ এটা টাইমত প্ৰেইজ কৰিছিলে simple past tense praised him yes this is simple past tense has praised কৈ দিয়াৰ লগে লগে আপোনালোকে প্ৰিভিয়াস ক্লাছটো মোৰ হৈতে যদি কৰিছে তাৰ মানে টেন্স পঢ়াইছিলো আপোনালোকে জানে টেন্সেস বোৰ সো has praised কি হ'ব প্ৰেজেন্ট পাৰফেক্ট টেন্স হৈ যায় এটোৰ লগত নিমিলে had praised কৈ past perfect tense হৈ যায় এটোৰ লগত নিমিলে simple past tense টো মিলাই ৰাখিবলৈ হলে অপচন বি টোৱে যি আমাৰ হাতত আছে সো his father praised him b is the correct answer clear all of you parag clear sharmishta lukumoni nomita clear ne ipshita clear ठीक है नो टेंस चेंज इन वॉइस चेंज very important যোনে যোনে ৰেকৰ্ডেড চাইছে ক্লাছটো আই হোপ বুজি পাইছে এটো কথা ঠিক আছে এতিয়ালৈকে আমি কি বুজিলো তিনটা কোৱেশ্চন সলভ কৰিছো একদম ধুনিয়াকে লাহে ধীৰে এটা সুস্থ গতিত গৈ আছো আমি আপোনালোকে মোক কি শিকিলে যে এক্টিভ ভয়েস সেন্টেন্সটো জেনাৰেলি সাবজেক্ট ভাৰ্ব অবজেক্ট এসভিও এটো স্ট্ৰাকচাৰত থাকে জেনাৰেলি আৰু সাবজেক্টটোৱে doer of the action হয় active voice sentence so আমি যদি বাক্যটা দেখা পাইছো যে যোনটো আমাৰ মেইন টপিক টু সাবজেক্টটোৱে actively action to perform কৰি আছে সেন্টেন্স ৰ মতে তে that sentence has subject and doer as the same element তাৰ মানে it's an active voice sentence যদি subject or doer একেটাই নহয় বাক্যটোত that means it's not an active voice sentence it's a passive voice sentence এইখিনি বস্তু বুজি পালো নেক্সট কি বুজিলো আটাইতকৈ ডাঙৰ বস্তু এটা যে voice change questionত টেন্স টু কেতিয়াও চেঞ্জ নহয় এক্টিভৰ পৰা প্যাসিভ প্যাসিভৰ পৰা এক্টিভ আপুনি কনভাৰ্ট কৰক টেন্স চেঞ্জ হোৱাত নাই সো তাৰ মানে আমি এক্সামত এটা সিম্পল মাইন্ডসেট এটো লগাব পাৰো যে অপশনস জেনাৰেলি ভয়েস চেঞ্জ কোৱেশ্চনছত এক্সামত দেখিব এনেকৈ দিয়া থাকে ইউজুৱেলি 90% অফ দ্য টাইম যে আপোনাৰ টেন্স কেটা বেলেগ বেলেগ দিব একেটা সেন্সকে বেলেগ বেলেগ টেন্সত লিখি পেলাই চাৰিটা অপশন বনাই দিয়ে যদি এনেকুৱা কোৱেশ্চন পাই যায় তে আপোনাৰ কামটো নিচেই সহজ ৰাইট কিয় আপুনি just চালে হল যে টেন্স টু একে কোড আছে হেতুৱে কাৰেক্ট আনসাৰ হ'ব যত একে টেন্স নাই those are wrong options eliminate কৰি দিলে হল অপশনস কেটা clear simple I'm making your life easier I'm making your exam easier okay so take the concepts absorb the concepts well and apply them now the teacher praised the student so the teacher আমি টিচাৰ জনে কি কৰিলে কি অ্যাকশন ললে এটু বুজাবলৈ গুটে সেন্টেন্স লিখিছে টিচাৰ জনে কৰিলেনো কি আচ্ছা স্টুডেন্ট জনৰ প্ৰশংসা কৰিলে সো the teacher that is the topic this is the subject of the sentence right okay we understand this okay action क्या है praised praised is the verb right কাৰোবাৰ প্ৰশংসা কৰা praise কৰা
and the teacher is performing this action. No, not like the action teachers on report loa hoise. Teachers on action to loise. So the subject is also the doer of the action into sentence. Tar mane ki? Tar mane doer aru subject eketa. Tar mane this is an active voice sentence. Right? This is an active voice sentence. Tar mane. কেনেকৈ গম পালো সাবজেক্ট এন্ড ডুয়ার একেটা ওলাই গল ন সাবজেক্ট ভার্ব আৰু কাৰ ওপৰত লৈছে একচনটো এই একচনটো কাৰ ওপৰত লোৱা গৈছে ষ্টুডেন্টছৰ ওপৰত লোৱা গৈছে ষ্টুডেন্ট জনক প্ৰশংসা কৰা গৈছে ৰাইট সো ষ্টুডেন্ট জন হৈছে অবজেক্ট অফ দ্য সেন্টেন্স অবজেক্ট কি হক তাৰ মানে কি বুজিলো তাৰ মানে দ্য অবজেক্ট ইন এন এক্টিভ ভয়েস সেন্টেন্স ইজ দ্য ৰিসিভাৰ অফ দ্য একচন বুজি পালে যোনটো বস্তুৰ ওপৰত বা যাৰ ওপৰত একচনটোৰ প্ৰভাৱ পৰিছে ক্ৰিয়াটোৰ প্ৰভাৱ পৰিছে এক্টিভ ভয়েসত আমি তাক অবজেক্ট অফ দ্য সেন্টেন্স বুলি কওঁ তেতিয়া আমি সেন্টেন্সত SVO সাবজেক্ট ভার্ব অবজেক্ট এই স্ট্ৰাকচাৰটো পাই যাও নাও লিসন টু মি ভেৰি কেয়াৰফুলি এতিয়া খুব মন দি শুনক মই কি কৈ আছো বোৰ্ডখনৰ এই অংশটোত চাওক আৰু খুব মন দি বুজক কি ক'ব লৈছো এক্টিভ ভয়েস সেন্টেন্সত আমি দেখিলো যে আমি SVO এই স্ট্ৰাকচাৰটো লিখো ন সাবজেক্ট ভার্ব অবজেক্ট right where subject is also the doer of the action এইটুক যদি মই প্যাসিভ ভয়েসত লিখিব লগিয়া হয় this is the general rule that you should follow এই জেনারেল প্রসেসটো মই আপোনালোকক দেখাম এটো রুল হিচাপে মুখস্থ কৰিব লাগে এটো এটা ভিডিও গেম হিচাপে মনত ৰাখক সৰু আগতে যে সৰুতে খেলিছিলে ভিডিও গেম ব্ৰিক্স বোৰ ওপৰৰ পৰা আহি থাকে আপুনি যে শেপটো মিলাই মিলাই বহাব লাগে যাতে আপোনাৰ স্ক্ৰিনখন ফিল আপ হৈ না যায় that kind of a video game চাব আমি এক্টিভৰ পৰা প্যাসিভ ভয়েসত যদি আনিম ন টেট্ৰিছৰ নিচিনা ভাবি চাওক টেট্ৰিছ ভিডিও গেম does not তাৰ নিচিনা এটো things are going to come from top to bottom see and we just need to understand where to place them placement arrangement to বুজিব লাগিব object টোক আগত আনিম subject টোক লাষ্টত পঠাই দিম ঠিক আছে আৰু verb টো তাৰ জায়গাতে থাকিব verb টো কতো বেলেগ জায়গাত নপঠাও এই এৰোস কিটা বুজি পাইছে না object টোক টানি আনি আগত লৈ আহিম passive voice লিখিবলৈ subject টোক লাষ্টত পঠাই দিম আৰু verb টো তাৰ জায়গাতে চেন্টাৰতে থাকিব কিন্তু few differences now see object টোক আনিলো ইয়াতে subject টোক পঠালো লাষ্টত verb টোক লিখি মাজতে SVO টো OVS হৈ গল ন but remember this now passive voice যোনটো আমাৰ মেইন অ্যাকশন ওয়ার্ড যোনটো মেইন ভার্ব মানে কি the action word যোনটো ওয়ার্ডেদি আপুনি অ্যাকশন বা ক্ৰিয়াটো বুজি পায় যেনেকৈ ইয়াতে praise লিখা আছে this is an action word এইটোক আমি সদায় passive voice third degree লিখো past participle form কি হয় যদি মনত নাই মনত পেলাই দিছো sing গান গোৱা right that's the normal form of the word sing বা sings বুলি যদি কও কিন্তু sang বুলি যদি কও that is V2 second degree of the verb তাৰ মানে first degree sing normal form root form positive root form of the word second degree is the past tense form sing second degree sang third degree এটা আছে ন sung right that is called the past participle form or the third degree কিছুমান ভার্বত আকো সেকেন্ড আৰু থার্ড ডিগ্ৰীটো শুনাত একেটাই বা লিখোতে একেটা লিখা যায় যেনেকৈ ড্ৰপ বুলি যদি কও হাতৰ পৰা কিবা এটা বস্তু পৰি গল ড্ৰপ সো past tense লিখিলে dropped third degree লিখিলেও ড্ৰপতেই লিখা যায় but verbs have the third degree right action words বোৰ passive voice সদায় third degree লিখিম action word to সদায় third degree আহিব clear এতিয়া আপুনি গুটেখন যে উলট পালট কৰিলে SVO to OVS OV3S কৰিলে সো বস্তুটো উল্টা পুল্টা কৰাৰ পিছত জোৰা বনাই ৰাখিবলে গ্লু লগাব লাগিব ন এঠা লগাই ৰাখিব লাগিব সো ফৰ দ্যাট উই ৰাইট আ হেল্পিং ভার্ব হিয়াৰ ও আৰু V3 মাজত আৰু ইয়াতে এটা প্ৰেপজিশন আহি যায় জেনাৰেলি 90% অফ দা টাইম বাই লিখা যায় BY বাই বাট কেতিয়াবা বেলেগ প্ৰেপজিশন আহিব পাৰে টু উইথ এট এবিলাক প্ৰেপজিশনও আহিব পাৰে ডিপেন্ডিং অন দা সিচুৱেচন বাট মোস্ট অফ দা টাইম বাই বুলি লিখা যায় সো আমি ইয়াতে কি দেখিলো যে এক্টিভৰ পৰা প্যাসিভ ভয়েস কনভার্ট কৰিব যোৱাটো খুব ইজি এটা আমি প্ৰসেছত কৰিব পাৰো এটা ভিডিও গেমৰ নিচিনাকৈ কৰিব পাৰো SVO O V3S এটো কৰিলম O আৰু V3 মাজত কানেকশনটো বনাই ৰাখিবলৈ এটা হেল্পিং ভার্ব TBV বুলি যে লিখিছো মানে কি TBV মানে হৈছে টু বি ভার্ব বুলি কয় গ্ৰামেটিক্যালি একিটা কোন কেটা জানে নে এই অক্সিলাৰিজ কেটা যে মই পঢ়াইছিলো আপোনালোকক সাবজেক্ট ভার্ব কিমান পঢ়াওতে be been being right be verbs বোৰ is am এইবোৰ are is or past tense was are or past tense were এইবোৰ তাৰ পিছত do did does done doing তাৰ পিছত have has had having এই গুটেইবোৰ আপোনাৰ to be verb আহে ঠিক আছে হেবিলাকৰ মাজত কোনবা এটা ইয়াতে লিখিব লগিয়া হয় প্ৰাইমাৰী অক্সিলাৰি কিবা এটা লিখিব লগিয়া হয় to be verbs বিলাক তাৰ মানে ইয়াতে মই প্ৰাইমাৰী অক্সিলাৰিজৰ কথা কৈ আছো ঠিক আছে প্ৰাইমাৰী হেল্পিং verbs বোৰ primaries বুলি লিখি দিছো শৰ্টত সো কোনবা এটা লিখিম তাৰ মানে এটা বস্তু বুজক আমি টেন্স টু ইয়াতে প্যাসিভ ভয়েসত ইয়াতে মিলাব নোৱাৰো third degree of the main verb ইউজ হ'ব সদায় আমি টেন্স টু মিলাব পাৰিম কোট অকল এই দখৰত হেল্পিং ভার্ব টু হেল্প সহায় দিয়ে আমি প্যাসিভ ভয়েসত টেন্স টু বনাব পাৰো সেন্টেন্স টু ঠিক আছে
এইটো বুজি পালে now apply this here subject verb object আছে ন the teacher praised the student so starting on কি আহিব লাগে object to কি হ'ব the student the teacher বুলি start কৰিব নোৱাৰো option C cancel তাৰ পিছত কি আহিব third degree of the verb ন তাৰ মানে main verb to praise or third degree কি praise দে হয় এইটো ঠিক আছে by plus subject আহিব লাগে by the teacher হ'ব লাগে the teacher লিখি থলে নহব অকল by the teacher হ'ব লাগিব ন by the teacher by the student নহব so this is wrong so C to already cancel কৰিছিলো B to cancel হল কাৰণ by লিখা নাই এটা preposition টো অহা নাই আৰু options থাকি গল কি A আৰু D two options left now see tense to ক'ত মিলি আছে praised বুলি কৈছে the teacher praised মানে কি this is simple past tense subject plus second degree of the main verb no simple past tense যদি লিখিব আছে আপুনি মোক কক is praised লিখিব নে was praised লিখিব কাৰণ praised to third degree তে লিখিব লাগিব praised তাতে tense মিলাব নোৱাৰে কিন্তু আপুনি helping verb to দি tense to মিলাব পাৰে tense to past tense কৰিবলৈ হলে কি লিখিম is নে was obviously was লিখিম ন is লিখিলে present tense হৈ যায় so D option to cancel answer হল A বুজি পালে clear I hope everybody who was not comfortable with voice change at the beginning of the class today আপোনালোকে এতিয়া অলপ comfortable হ'ব ধৰিছে rest of you those of you who are giving the answers I'm pretty sure you know the concepts for you this is just revision and practice right clear ठीक है next one now try to apply all the concepts you have learned so far to this question without my help solve this without my help they made him the captain of the team so they বুলি কৈছে তেওঁলোক this is a vague subject some vague topic they who are these they I don't know right but we are talking about these people we are talking about what they did they took an action what kind of action did they take we are talking about these people they এওঁলোকৰ বিষয়ে কথা পাতি আছো so they to হৈছে আমাৰ sentenceৰ subject to clear এটো আমাৰ sentenceৰ subject action কি লৈছে what is the action here made this is the verb no এটো আমাৰ action to verb subject to এটো action লৈছে made কাক this person him এও কিবা এটা বনাইছে ঠিক আছে তাৰ মানে এই অ্যাকশন টু কাৰ ওপৰত লৈছে এৰ ওপৰত লৈছে this is the object of the sentence এই মানুহজন him বুলি যাক ৰেফাৰ কৰিছো and what did they make him इसके बारे में थोड़ा और इंफॉर्मेशन एक्स्ट्रा दिया है ना कि उसको क्या बनाया है क्या रोल दिया है उसको the captain of the team this is the captain of the team is a different person and this is a different person क्या নহয় ন এই দুজন বেলেগ মানুহ তো নহয় ক্যাপ্টেন অফ দ্য টিম আৰু এই মানুহজন হিম বুলি যাক কৈছে যাৰ ওপৰত এই অ্যাকশন লোৱা গৈছে তেওঁ কিবা বনোৱা গৈছে এই দুজন মানুহকে বেলেগ নেকি নহয় এওঁকে তো ক্যাপ্টেন অফ দ্য টিম বনাইছে তাৰ মানে এই যে ক্যাপ্টেন অফ দ্য টিম বুলি ক'লে এই পদটোৰ নামটো যে ক'লে এইটো এই অবজেক্টটো যে হিম তেওঁৰ বিষয়ে তো অলপ এক্সট্ৰা কথা কৈছে যে তেওঁ কি বনালে এক্স্যাক্টলি কি ৰোলত বহালে তেওঁক এক্স্যাক্টলি কোনটো ৰোলত এপইন্ট কৰিলে তেওঁক this is basically additional or you can say complementary information about the object so এটো কোৱা হয় object complement এনেকে মন ৰাখিব এই এনেকুৱা সেন্টেন্সেস বিলাকত এটো object complement বুলি কোৱা হয় they made him captain of the team they made him the manager they appointed her secretary এই এনেকুৱা সেন্টেন্সেস বিলাকত এই যে secretary manager captain of the team এইবিলাক কৈ আছো এই যাক বনাইছে তেওঁৰ বিষয়টো কৈছো তেওঁ কি বনালে so this is called complementary বা additional extra information about the object itself ঠিক আছে so তাৰ পিছত আমি দেখিব পাও যে ইয়াতে আমাৰ যোনটো অৰিজিনাল আমি পঢ়িছিলো যে এক্টিভ আৰু চাও এওঁলোকে তো বনাইছে ন এই বনোৱা কামটো কোনে কৰিছে এই সাবজেক্টটোৱে কৰিছে so subject is the doer of the action তাৰ মানে this is an active voice sentence clear now আপুনি চাওক সেন্টেন্স টু স্ট্ৰাকচাৰটো কেনেকুৱা সাবজেক্ট ভাৰ্ব অবজেক্টে হয় হয়নে সাবজেক্ট ভাৰ্ব অবজেক্ট SVO টো আছে বাট এটা এক্সট্ৰা বস্তু কি আহিছে অবজেক্ট কমপ্লিমেন্ট এই এক্সট্ৰা বস্তুটো এতিয়া চাব হা অবজেক্ট কমপ্লিমেন্ট মই OC বুলি লিখি দিছো ইয়াতে now see আমি এতিয়া লাগি শিকিছো অবজেক্টটো আগত আনিব লাগে সাবজেক্টটো ক্লাছত পঠাব লাগে ভাৰ্বটো তাৰ জায়গাতে লিখিব লাগে V3 লিখি পেলে থাৰ্ড ডিগ্ৰী অফ দা ভাৰ্ব প্যাসিভ ভয়েসত আনিবলে সো অবজেক্টটো আগত আনিলো থাৰ্ড ডিগ্ৰী অফ দা ভাৰ্ব লিখিলো সাবজেক্টটো লিখিলো ঠিক আছে কিন্তু এটা বস্তু এটা কোৱেশ্চন আহিব ন আৰু আমি জানো যে হেল্পিং ভাৰ্বও আহিব লাগে এটা TBV তাৰ মানে টু বি ভাৰ্ব তাৰ মানে হেল্পিং ভাৰ্ব এটা আহিব ইয়াতে কিন্তু কথাটো হল এই অবজেক্ট কমপ্লিমেন্ট এটা যে এক্সট্ৰা আছে এটো ক'ত লিখো এতিয়া মনত ৰাখিব অবজেক্ট কমপ্লিমেন্ট যেতিয়াই আহিব এক্টিভ ভয়েস সেন্টেন্সত ইয়াক আমি সদায় এই থাৰ্ড ডিগ্ৰী অফ দা ভাৰ্বটোৰ লগতে ইয়াতে লিখিম তাৰ মানে অবজেক্ট কমপ্লিমেন্টটো ইয়াতে আহিব ক্লিয়াৰ আৰু বাকিখিনি এজ ইট ইজ সেম থাকিব এই যে এটা এক্সট্ৰা বস্তু আহিছে হে এটা এক্সট্ৰা বস্তুটো এই ডখৰত ফিট কৰাই দিম বাকি আমাৰ গুটে অৰিজিনাল ৰুলটো সেম আছে yellow color part to sok this is the original rule just the white color যোনটো OC লিখিছো object complement that is the new element হেতুক আমি এই ডখৰত লিখিম কোড বহাব লাগে মই বুজাইলো থাৰ্ড ডিগ্ৰী অফ দা ভাৰ্বৰ পিছত এই ৰুলটো ফলো কৰি আপুনি এটো সলভ কৰক এতিয়া they made him the captain of the team তাৰ মানে কি হ'ব
him was made বুলি তো নকওঁ, he was made, আৰু past tense টো মেইনটেইন কৰিব লাগিব, made কৈছে, past tense মেইনটেইন কৰিবলে he was made এনেকে ক'ব লাগিব, he made, চাওক এও বনোৱা নাই ন, এওক হে বনাইছে, so he made ক'লে ভুল হৈ যাব, he was made লিখিব লাগিব। কেপ্টেইনটো আগতে লিখিব নোৱাৰো, কেপ্টেইন অফ দ্য টিমটো কি হয়, এইটো অবজেক্ট কমপ্লিমেণ্ট হয়, এইটো চেণ্টেন্সৰ মাজতহে আহিব হয়নে, ৰুলটো দেখিছেনে, so কেপ্টেইনটো ষ্টাৰ্টিঙতে লিখা কথা নহয়, so এই দুটা অপশ্যনো ভুল, তাৰমানে অলৰেডি মোৰ আনচাৰ ওলাই গ'ল, কাৰণ বাকীকেইটা অপশ্যন এই ৰুলটোৰ প্ৰথম ফাৰ্ষ্ট হাফটোৱে মেইনটেইন কৰিব নোৱাৰিলে ন, so he was made, চাওক অবজেক্ট হেল্পিং ভাৰ্ব was টেন্সটো বনাবলে, পাষ্ট টেন্সটো মিলাবলে, আৰু মেডৰ থাৰ্ড ডিগ্ৰী মেইনটো থাকিবই, মেইন ভাৰ্বটো V3 হিচাপে আছে হয়নে, so অবজেক্ট হেল্পিং ভাৰ্ব V3 এইখিনি ইয়ালৈকে পালো, he was made, তাৰপিছত কি আহিব অবজেক্ট কমপ্লিমেণ্ট, দ্য কেপ্টেইন অফ দ্য টিম, এইটো লিখিলো, he was made captain of the team। এতিয়া আপুনি ক'ব পাৰে স্যাৰ by them লিখা নাইচোন, এই পাৰ্টটো লিখা নাইচোন by plus subject, তেতিয়া মই আপোনালোকক এইটো বস্তু শিকাম যে passive voice of students actionটো কোনে ললে, doer of the action is not very important, কিয় বস্তুটো বুঝক, কাৰণ আপুনি এক্টিভ প্যাসিভ ভয়েসত যেটা কৰে ন, he was made captain of the team, অলৰেডি ইয়াতে ফুল ষ্টপ দিব পাৰাকে আপোনাৰ এটা সম্পূৰ্ণ অৰ্থপূৰ্ণ মিনিংফুল সেন্টেন্স বনিয়ে গ'ল। বাই দেম তো আপুনি লিখিলে লিখিবও পাৰে, নিলিখিলেও কথা নাই, তাৰমানে প্যাসিভ ভয়েসত এই যোনটো বাই প্লাস সাবজেক্ট পাৰ্টটো আছে, দিস ইজ অপশনেল, লিখিলে লিখিব পাৰি, নিলিখিলেও কথা নাই, এইটো ম্যান্ডেটৰী নহয়, নট ম্যান্ডেটৰী বা নট কম্পালসৰি যে লিখিবই লাগিব। সেইকাৰণে মনত ৰাখিব, আপোনাৰ মাইণ্ডত যদি কেতিয়াবা এনেকে আহে এক্সামত যে স্যাৰ এইটো গোটেই আনসাৰটো বুজিলে হি ওয়াজ মেড ক্যাপ্টেইন অফ দ্য টিম বাই দেম তো নাছিলে কাৰণে মই এই সেন্টেন্সটো কাটি পেলাই নান অফ দি এবাভ বুলি আনসাৰ দি থৈ আহিলো, তে আপোনাৰ আনসাৰটো ভুল হৈ যাব কিন্তু, কাৰণ মনত ৰাখিব প্যাসিভ ভয়েসত এই বাই প্লাস সাবজেক্ট যোনটো আছে ন, এই পাৰ্টটো তাৰমানে হু পাৰফৰ্ম দ্য একশ্যন, একশ্যন ওয়াজ পাৰফৰ্ম বাই হুম, এই বাই হুম পাৰ্টটো নিলিখিলেও চলি যায়, বিকজ প্যাসিভ ভয়েসত ফোকাসটো এইটো বস্তুৰ ওপৰত নহয় যে একশ্যনটো কোনে পাৰফৰ্ম কৰিলে, ফোকাসটো এইটো কথাৰ ওপৰত যে কি আউটকাম হ'ল একশ্যনটোৰ, ঠিক আছে, এওঁৰ লগত কি হ'ল, এওঁ কেপ্টেইন বনোৱা গ'ল, ঠিক আছে, দ্যাটছ ইট, কোনে বনালে দ্যাটছ দ্য সেকেন্ডাৰী কুৱেশ্যন, সেইটো আনসাৰ দিলেও দিব পাৰি, নিদিলেও নাই সেন্টেন্সটোত, কিন্তু এক্টিভ ভয়েসত সাবজেক্টেই ডুৱাৰ ন, তাৰমানে ক'বই লাগিব যে কোনে পাৰফৰ্ম কৰিলে একশ্যন, নহ'লে আপোনাৰ সেন্টেন্সত ডুৱাৰ অফ দ্য একশ্যনটো নিলিখে এক্টিভ ভয়েসত, তাৰমানে সাবজেক্টটো লিখা নাই, আপোনাৰ সাবজেক্ট নিলিখাকে সেন্টেন্স কেনেকৈ লিখিব, সেন্টেন্সৰ যদি একো টপিকে নাই তেতিয়া কি সেন্টেন্স লিখিব আপুনি, চ' এক্টিভ ভয়েসত পাৰফৰ্মাৰ অফ দ্য একশ্যন ইজ নেচেচাৰী, পেছিভ ভয়েসত ডুৱাৰ অফ দ্য একশ্যন লিখিবও পাৰি, নিলিখিলেও কথা নাই। ক্লিয়াৰ, বুজি পালে? ট্ৰাই টু সলভ দিছ ওৱান নাও বাই ইয়ৰ সেল্ফ, মই যিখিনি বুজাব আছিলে, যিখিনি মই আজি বুজাব বিচাৰিছিলো এবাউট ভইচ চেঞ্জ মই বুজালো, নাও আই ৱান্ট ইউ টু ট্ৰাই টু সলভ দিছ কুৱেশ্যন। The migrant was bidden to leave the country by the authority. The migrant was bidden to leave the country by the authority. এইটো অকণমান মই কমপ্লেক্স কুৱেশ্যন এটা দিছো স্লাইটলি, যাতে আপোনালোকে এই এনেকুৱা টাইপৰ এক্সামে অলপ আপোনাক কনফিউজ কৰিব ট্ৰাই কৰা কুৱেশ্যনটো যাতে পাৰে। এইটো অলপ ভোকেবুলাৰীৰো দৰকাৰ আছে, গ্ৰামাৰখিনিৰ বাহিৰেও অলপমান ভোকেবুলাৰী এটা অথৰিটি এটা ভোকেবুলাৰী অলপমান ষ্ট্ৰং হোল্ড এটা থকাটো দৰকাৰী। কিন্তু আপুনি নাজানে যদিও এই কুৱেশ্যনটোৰ আনচাৰটো মই আজি সলভ কৰি দিয়াৰ পিছত আপোনালোকে শিকি ল'লে এইটো আপোনাৰ এক্সামৰ কাৰণে খুব ভাল এটা কুৱেশ্যন পেটাৰ্ণ এটা মাইণ্ডত বহি যাব মনত থকাকে। ৰোহিত পাৰিবনে এইটো? শৰ্মিষ্ঠা, পৰাগ, ট্ৰাই কৰি চাওক। পাৰিছে? ৰোহিত বি, ভেৰি গুড, ৰোহিত ভেৰি গুড, বি ইজ দ্য কাৰেক্ট আনচাৰ। চি, দ্য মাইগ্ৰেণ্ট, ঠিক আছে, was bidden to leave the country, হয়নে? মাইগ্ৰেণ্টজনে কাৰোবাক কাণ্ট্ৰিৰ পৰা যাবলৈ গৈছে নে মাইগ্ৰেণ্টজনক কাণ্ট্ৰিৰ পৰা যাবলৈ কোৱা হৈছে? মাইগ্ৰেণ্টজনক কোৱা হৈছে। was bidden to leave মানে কি? তেওঁক কাণ্ট্ৰিখন এৰি যাবলৈ কোৱা হৈছিলে। চ' এখেতৰ ওপৰত একশ্যনটো লোৱা গৈছে। চ' আমাৰ চেণ্টেন্সত যোনটো ছাবজেক্ট যাৰ কথা কৈছে মাইগ্ৰেণ্টজনৰ লগত কি হ'ল কৈ আছো ন, চ' দ্য মাইগ্ৰেণ্ট ইজ দ্য ছাবজেক্ট, ছাবজেক্টজনে একশ্যনটো লোৱা নাই, এই একশ্যনটো ছাবজেক্টজনৰ ওপৰত লোৱা গৈছে। চ' পাৰফৰ্মাৰ বা ডুৱাৰ অফ দ্য একশ্যন এণ্ড ছাবজেক্ট আৰ নট দ্য ছেম ইন দিছ চেণ্টেন্স। চ' দেৰফৰ দিছ ইজ আ passive voice sentence, not an active voice sentence. Therefore, মই active voice লিখিবলৈ হলে একশ্যনটো কোনে পাৰফৰ্ম কৰিছে? the authority, এইটো ন, এই এওঁলোকৰ কথা পাৰফৰ্মাৰ ডুৱাৰ অফ দ্য একশ্যনটোক ছাবজেক্ট বনাই লিখিব লাগিব, তাৰমানে the authority has to be written at the beginning. let বুলি লিখিব দৰকাৰে নাই এইটো চেণ্টেন্সত, ৰাইট? চ' the authority লিখিব লাগিব। চ' অপশ্যন চি টো কেনচেল গ'ল। নেক্সট কথা, was bidden বুলি কৈছে। চাওক পেছিভ ভইচ চেণ্টেন্স হয়, আপুনি জানে পেছিভ ভইচত যোনটো ভাৰ্ব হয় ন, একশ্যন ৱৰ্ডটো সদায় থাৰ্ড ডিগ্ৰীতে থাকিব। চ' বিডেনটো থাৰ্ড ডিগ্ৰীত লিখিছে, কিন্তু টেন্সটো ক'ত গম পাম? টেন্সটো গম পাম এই হেল্পিং ভাৰ্বটোত, টিবিভি মানে টু বি ভাৰ্ব, হেল্পিং ভাৰ্বটো কি হয়? was, যোনটোৱে আমাক বুজাইছে যে দিছ চেণ্টেন্স ইজ ইন চিম্পল পাষ্ট টেন্স, কাৰণ was বিইং লিখা নাই, পাষ্ট কণ্টিনিউৱাছ নহয়, had লিখা নাই, তাৰমানে পাষ্ট পাৰফেক্ট নহয়, had been লিখা নাই,
ঠিক আছে সো therefore আমি গম পাইছো এটো to be verb টোৱে আমাক বুজাইছে হেল্পিং ভাৰ্বটোৱে বুজাইছে যে এটো সিম্পল পাস্ট টেন্স সেন্টেন্স সো সিম্পল পাস্ট টেন্সত লিখিবলৈ হলে স্টুডেন্টস বিড লিখিব পাৰিম নেকি বিড তো ফাৰ্স্ট ডিগ্ৰী অফ দ্য ভাৰ্ব হয় নৰ্মেল ফৰ্ম অফ দ্য ভাৰ্ব যোনটো প্ৰেজেন্ট টেন্স লিখিবলৈ লিখো বিডৰ পাস্ট টেন্স কি বেড বি এ ডি ই বেড সো আমি সিম্পল পাস্ট টেন্সটো মিলাই ৰাখিবলৈ হলে বেড লিখিব লাগিব বিড লিখিলে নহব সো therefore অপচন এ টো কাটা গল ঠিক আছে ইয়াতে লেট লিখিছে কাৰণে এটো অপচন ভুল ইয়াতে টেন্স টু মিলা নাই কাৰণে এটো অপচন ভুল দুটো অপচন ক্যান্সেল হল থাকিল বি আৰু ডি এতিয়া আপুনি চাওক এতিয়া ভোকাবুলাৰি কথা ভাই মই যে কৈছো ভোকাবুলাৰি অলপ আইডিয়া লাগিব এটো সলভ কৰিবলৈ সি the authority bade the migrant leave the country আৰু the authority bade the migrant to leave the country এই যেতিয়া bade someone বুলি কোন কাৰবাক তাৰ মানে বাই বাই দিয়া গল বা অৰ্ডাৰ দিয়া গল উলাই যোৱা বুলি হেতুক ন bade someone to do this হেনেকে নকয় bade someone leave the room হেনেকে কয় I bade him farewell I bade him to farewell হেনেকে নকয় ঠিক আছে মই কাৰবাক farewell দিলো বাই বাই কলো I bade him farewell I bade him to farewell to নিলিখে তেতিয়া I bade to him farewell হেনেকে নকয় সিধা সিধি কয় I bade him farewell তাৰ মানে মই তাক বাই বাই কৈ পঠাই দিলো হেনেকে কোৱা হয় সো therefore bade the migrant লিখি পেলাই bade the migrant কি leave the country ডাইৰেক্ট লিখিব পাৰি ঠিক আছে যেনেকৈ আমি কওঁ I bade him এই মানুহজনক farewell ডাইৰেক্টলি farewell to farewell নিলিখো ন so therefore ইয়াতে to লিখাটোৰ একো সেন্স নবনে so therefore this option is wrong D is wrong থাকিল কি option B that is your correct answer the authority bade the migrant leave the country clear বুজি পালে education অলপমান vocabulary based আসলে সেই কাৰণে মই আপোনালোকক দেখাই দিলো next one who is bothering you এতিয়া আপোনালোকৰ মাইন্ডত আহিব পাৰে স্যাৰ question type sentences বিলাক কেনেকৈ solve কৰিম voice change on question mark দি দিনো লাষ্টত so how do we solve this try this try কৰি চাওক পাৰে যদি নিজে পাৰে যদি খুব ভাল কথা So, who is bothering you? তা মানে এই আপোনাক কোনে দিগদাৰ দি আছে বৰ্ডাৰ কৰা মানে কি অসুবিধাত বা দিগদাৰ দি থকা কোনে দিগদাৰ দি আছে আপোনাক হেনেকে সুধিছে সো এটো যদি আমি লিখিম ন প্যাসিভ ভয়েসত আৰু এটো এক্টিভ ভয়েস কোৱেশ্চন হয় কেনেকে গম পাইছো কাৰণ এই হু জনে বৰ্ডাৰ কৰি আছে সো যাৰ কথা সুধি আছো ন সাবজেক্টটো যোনটো হয় এওয়ে দিগদাৰ দি আছে এই ভাৰ্বটো বৰ্ডাৰ কৰা এই কামটো এওয়ে কৰি আছে আৰু বৰ্ডাৰ কাক কৰি আছে আপোনাক আপোনাৰ ওপৰতে বৰ্ডাৰ কৰা আপোনাক দিগদাৰ দিয়া কামটো লোৱা গৈছে সো দিস ইজ ইউ আৰ দ্য অবজেক্ট ইন দ্য সেন্টেন্স ঠিক আছে অ্যাকশন ইজ বিং পারফর্মড আপন ইউ সো is bothering tense to কি হয় tense is present continuous no subject plus is plus ing form the main verb so present continuous ত আছে tense to হেটো বুজি পালো সো আপুনি এই বস্তুখিনি ফাৰ্স্ট সদায় আইডিয়েট কৰি লব যে subject verb object structure টো কি present continuous tense নে কি tense to চাই লব এই দুটা বস্তু sentence to structure টো বুজি চাই লব যে active নে passive voice আৰু second বস্তু tense to study কৰি লব voice change questionত এই দুটা বস্তু সদায় কৰি লব দেন আপুনি চাব যে এটো মই এটা লিখিবলৈ যেতিয়া যাম in the other voice কি হ'ব ইয়াতে active voice আছে তো মই লিখিব লাগে passive voice no subject and doer একেটাই যেহেতু so active voice so এটা passive voice লিখোতে you are being bothered by whom হেনেকুৱা হ'ব লাগে you are being bothered কাৰণ present continuous লিখিব লাগিব so you লগত কোনটো verb আহে you লগত you is you am নাহে ন present tense লিখিবলৈ হলে present continuous you are ing form টো কোড আহিব being লিখি পেলাই আৰু bothering or third degree কি bothered passive voice এনে মই third degree হে লিখিব পাৰো মেইন action word টো বেলেগ ফৰ্মত লিখিব নোৱাৰো bothering লিখি দিব নোৱাৰো মই passive voice মই bothered এই লিখিব লাগিব in the third degree so মই লিখোতে tense টো মিলাবলৈ হে helping verbs কিটা are being হেখিনিতে মিলাব লাগিব present continuous টো you are being bothered by whom হ'ব লাগে কিন্তু মনত ৰাখিব যেতিয়া আপুনি সেন্টেন্স এটা কোৱেশ্চন সেন্টেন্স এটা by whom লিখিব লগা হৈছে ন এই by whom টো জেনাৰেলি আমি লাষ্টত নিলিখো by whom টো স্টাৰ্টিংতে লিখিলো কোৱেশ্চনটো সুধিবলৈ কি কৈছো বুজি পাইছে নে এটো প্যাসিভ ভয়েস লিখিলে আমি রুলটো যোনটো পঢ়িছো অবজেক্টটো আগত আনি ইউ টেন্স টু লিখিবলে সব অবজেক্ট প্লাস হেল্পিং ভার্ব প্লাস থার্ড ডিগ্রি অফ দ্য ভার্ব প্লাস বাই প্লাস সাবজেক্ট এটো আমি পঢ়িছো ন এটোৰ হিচাপত তো সেন্টেন্সটো এনেকুৱা হ'ব লাগে ন যে অবজেক্টটো আগত লিখিলো ইউ হেল্পিং ভার্বটো লিখিবলৈ প্ৰেজেন্ট কন্টিনিউয়াস টেন্সটো বনাই ৰাখিবলে আৰ আইএনজি ফৰ্মটো ইয়াতে লিখিম বিং ঠিক আছে আৰু থার্ড ডিগ্রি অফ দ্য ভার্ব কি মেইন ভার্বটো bothering শব্দটো আহিছে bother পৰা bother past tenseত bothered third degree bothered এই লিখে ed right so you are being bothered তাৰ পিছত কি আহিব লাগে by তাৰ পিছত কি আহিব লাগে সাবজেক্টটো যোনটো হৈছে whom by who took by who নকয় by whom কয় এইটো হ'ব লাগে কোৱেশ্চন সেন্টেন্সটো ন প্যাসিভ ভয়েসত বাট মই এটোৱে কৈছো যে এই by whom টো যদি লিখিব লগা হৈছে কোৱেশ্চন সেন্টেন্স এটাত তে আমি by whom টো লাষ্টত নিলিখো by whom টো আগত লিখো আৰু by whom যদি মই আগত লিখিব লাগে ন মই এনেকে লিখিব ন by whom you are being bothered মই ক'ব লাগিব by whom are you are টো আগত লিখি টপিক টো পিছত লিখিব লাগিব by whom are you being bothered এনেকৈ লিখিব লাগে এই বস্তুটো
মনত ৰাখিব ঠিক আছে by whom টো আগত আহিব লাগে ঠিক আছে সো কোনটো আনসাৰ হ'ব by whom are you being bothered হেতু হ'বলৈ হলে অপচন ডি clear are we clear students বুজি পালে বস্তুটো সুন্দৰকৈ done next one give the child a nourishing diet give the child a nourishing diet so এইটো এটা command type sentence no command type sentence এটা হৈছে এইটো give the child a nourishing diet so give to এটা command word হয় কাৰ কথা পাতি আছো এই চাইল্ডটোক বাচ্চাটোক কি কৰিব লাগে বাচ্চাৰ লগত কি অ্যাকশন ল'ব লাগে so the child is the topic of the sentence give to এটা just extra word আহি গৈছে starting ঠিক আছে so subject verb to আগত লিখিছো যে এইটো অ্যাকশন ল'ব লাগে আৰু nourishing diet দিব লাগে বাচ্চাটোক কি দিব লাগে nourishing diet now see এটা বস্তু আপুনি মোক বুজাওক nourishing diet to যে দিব লাগে বাচ্চাটোৱে দিব নে বাচ্চাটোক খুৱাব লাগে বাচ্চাটোক খুৱাব লাগে ন so এই give action to বাচ্চাটোৰ ওপৰত হেলোৱা গৈছে so my subject is not the doer of the action subject is not the doer of the action in this sentence so this sentence is a passive voice sentence in a way right হেতু সেন্সত যদি চাও ঠিক আছে কিন্তু আপুনি এটো বস্তু বুজক যে আমি ইয়াতে এটুক প্যাসিভ ভয়েস বুলি ভাবি ললে নহব কিয় because ইয়াতে যে কৈছে give the child ইয়াতে আমি আসলতে child টুক subject বুলি ধৰাই নাই দেখা যদিও লাগিছে so doer to নহয় child to subject to নহয় because here the proper subject is actually implied in a way that আপোনাকে কৈ আছো you are the subject but you বুলি ইয়াতে directly লিখি দিয়া নাই indirectly বুজাইছো যে give the child বুজি পাইছে না যে আপোনাকে কৈ আছো indirectly বুজাইছো যে action to আপোনাক লব কৈছো you are the actual focus in this sentence so subject to directly explicitly mention নকৰাকে এটো sentence লিখা গৈছে এনেকুৱা সেন্টেন্সত আপুনি বুজি পাব লাগিব যে আমি কেনেকে লিখু ইয়াতে সো আমি চাও বস্তুটো এটা বস্তু give বুলি কৈছে ন এইটো এনেকুৱা টাইপৰ সেন্টেন্সত স্ট্ৰাকচাৰালি ভাবাতকে সিম্পল কে সলভ কৰিবলৈ টেন্সৰ বেসিছত ভাবো তেতিয়া আপোনাৰ কামটো সিম্পল হৈ যাব নহলে আপুনি স্ট্ৰাকচাৰটো অলপ নরমাল যোন আমাৰ ৰেগুলাৰ স্ট্ৰাকচাৰ এসবিও হেতুকে অলপ বেলেগ পাইছে ন সেন্সটো কনফিউজিং পাবো সেই কাৰণে মই কৈছো এনেকুৱা সেন্টেন্স টাইপস পালে টেন্স হিচাপে ভাবিব বস্তুটো সো give the child বুলি কৈছে which is simple present tense so should be given was given must have given is given এনেকে যদি কও সো should be given মানে দিব লাগে তা খুৱাব লাগে ইয়াতে হেনেকে কৈছো নেকি the child should be given বুলি মই কৈছো দে তা খাবলে দে হেনেকে কৈছো খাবলে দিব লাগে হেনেকে কোৱা নাই so should be given to ইয়াতে নিমিলে meaning to বদলি যায় আৰু active passive voice we have to write the same thing in two different styles without changing the meaning of the sentence okay so understand this the child was given বুলি যদি কই tense to বদলি গল তেতিয়া meaning to বদলি যায় so this is obviously wrong tense বদলাব নোৱাৰো the child must have given বাচ্চাটো জানো কাৰবাক nourishing diet দিছে no বাচ্চাটোকে দিব লাগে so must have given মানে বাচ্চাটোৱে যেন কাৰবাক খাবলৈ দিছে হেনেকে কোৱাৰ নিচিনা বস্তুটো একো মিনিং এ নবনে কাৰেক্টলি so এই তিনটা লগালগ আপোনাৰ টেন্স টু চেক কৰতে মিনিং টেন্স আৰু মিনিং পুৰা লগত ৰিলেটেড বস্তু হা টেন্স বদলি গলে সেন্টেন্সৰ মিনিংও বদলি যায় so আপুনি টেন্স আৰু মিনিং চেক কৰাৰ নিচিনা হল না তো আপুনি বুজি পালে এই তিনটা সেন্টেন্স এইটোৰ লগত মিনিংটো নিমিলে টেন্সটো নিমিলে কাৰণে so তো আমাৰ থাকিল কি ইয়াতে D2 answer থাকিলে হেনা the child is given a nourishing diet হেনা কিন্তু I will digress here এটা বস্তু মই কম যে should be given আৰু is given এৰ মাজত এটা বস্তু যদি ভালকে আমি চাও কাৰণ আমাৰ হাতত এই চাৰিটা অপচন আছে বেলেগটো নাই is given আৰু should be given এর মাজত আপোনাৰ এনেকা লাগে যে should be given is a better option in one sense because should be given তাক খাব দিব লাগে yes মই যোনটো কৈছিলো এইটো মিনিংটো মিলা না আসলে মিলিছে কিয় জানে না বিকজ গিভ দ্য চাইল্ড তাৰ মানে তাক খাব দিয়াটো উচিত তাক দিব লাগে অৰ্ডাৰটো দিছো কিন্তু ইজ গিভেন বুলি যদি কৈ দিও তাৰ মানে দিয়া হৈছে তাক অলৰেডি দ্য চাইল্ড ইজ গিভেন তাক খাব দিয়া হৈছে তাৰ মানে তেতিয়াহে মিনিংটো নিমিলে আসলতে সো আউট অফ অল দ্য অপশনস the only one that actually relates to this one in terms of meaning is not B, C or D. It actually should be option A. ঠিক আছে গুটে কিটা যদি মই ভালকে চাও না পৰীক্ষা কৰি এইটোতে যি অলপ মিনিংটো ভালকে মিলি আছে সো আই উড ৰাদাৰ সে A is the correct option কিয় was given মানে তাক দিয়া হল খাবলে must have given মানে এইটো মিনিং এ বনাই বাচ্চাটো কাকো খাব দিয়া নাই বাচ্চাটোক খাব দিয়া হৈছে is given মানে it means in a way that the child is given তাক দিয়া গৈ আছে খাবলে ইয়াতে কিন্তু হেকিটা মিনিংত কোৱাই নাই ইয়াতে কৈছে যে তাক দিব লাগে হে খাবলে so the child should be given
তাক দিয়াটো উচিত তাক দিব লাগে হেতু মিনিং ইয়াতেহে মিলি আছে সো আই উড সে go for A here. A is the correct answer here. Clear? বুজি পাইছে নে কি কৈছো গোটেই কিজনে বুজি পাইছে ক্লিয়াৰ yes জ্যোতিমা correct A হ'ব ঠিকে কৈছে আপুনি শৰ্মিষ্ঠা নাই D लेके ना जाओ A should be correct here बाकी सब में B C D में मीनिंग सेम नहीं मिलेगा ठीक है so this is what my suggestion to you is when you get sentences like this where subject verb object ये SVO वाला स्ट्रक्चर आपको क्लियरली नहीं मिलता don't worry about it don't worry about the structure just look at the tense that will guide you in understanding the meaning that will give you the correct answer बुझी पाइसे so no matter how much they try to confuse you as long as your mind is set कि मुझे tense और meaning same रखना है structure correct रखना है rule के हिसाब से you will arrive at the correct answer all right next one turn off the television the television has to be turned off the television will be turned off will you turn off the television so itu question sentence nohoy no so why are we writing a question itu option directly cancel karo theek hai let the television be turned off now see turn off the television turn off karna hai kis cheez ko television ko theek hai so see when the sentence is giving you a command it's an imperative statement no command eta di ase command instruction direction etc enekwa situation not what do we simply write the word let এই যে এনেকুৱা সেন্টেন্সেস আপোনালোকে প্ৰ্যাকটিছটো পাই সকে let বুলি আহে আৰু আপোনালোকে কনফিউজ আছে এইটো টাইপৰ সেন্টেন্স বুক কেতিয়া আহে সিম্পল মনত ৰাখক যেতিয়া command instruction direction এনেকুৱা কিবা দিয়া হয় সেন্টেন্সটোত when the sentence is giving you some kind of command direction instruction then when you write it in the voice change form then you write the word let ठीक है then you write this whatever you're talking about the television let the television ठीक है एंड बाकी क्या करना है टेंस सेम रखना है टर्न ऑफ टर्न का थर्ड डिग्री क्या है टर्न इज द फर्स्ट डिग्री ऑफ द वर्ब टर्न इज द सेकंड डिग्री और पास्ट टेंस ऑफ द वर्ब राइट इसका थर्ड डिग्री क्या होता है थर्ड डिग्री तो टर्न डे হয় टर्न एन বুলি তো একো শব্দ নাই ইংৰাজীত সো टर्न डे হয় थर्ड डिग्री আমি এইটুক টার্ন অফ এ লিখিব লাগিব অফৰ একো থাৰ্ড ডিগ্ৰী নাই ঠিক আছে সো টার্ন টুকে থাৰ্ড ডিগ্ৰী লিখিলো টার্ন অফ টুক টার্ন অফ লিখিলো ক্লিয়াৰ तो এটা টেন্স টু কেনেকে মিলা এটো সিম্পল প্ৰেজেন্ট টেন্স আছে না টার্ন অফ দ্য টেলিভিজন সিম্পল প্ৰেজেন্ট টেন্স কেনেকে মিলা উইথ দ্য হেল্পিং ভার্ব বি was লিখা নাই was লিখিলে past tense হৈ গল হয় will be লিখিলে future tense হৈ গল আমি সিম্পল বি লিখিছো that means the sentence is in simple present tense tense to একে থাকিলে let to লিখিলো because this is a command sentence that means my answer is correct so ইয়াতে মই ক'ব পাৰো যে এইকেইটা অপশনস ফুল the correct answer here is option D this is your correct answer let the television be turned off turn off the television let the television be turned off ठीक है pass the bottle let the bottle be passed close the door let the door be closed this is how you convert these kind of sentences let based sentences bla buzi pale let word to report base kori jumbu sentence bone clear so I am showing you all the different kind of possible situations juntu exam re hudiho pare all the possible kind of voice change questions exam ot eibure hoy eibilakor basis ote ahi thakibo gutei bur dekhwai goi asu class ot ঠিক আছে next one the hunchback was being laughed at by everyone the hunchback was being laughed at by everyone ইয়াতে বস্তুটো সব স্টুডেন্টস এই হাঞ্চব্যাক জনৰ কথা পাতি আছো হাঞ্চব্যাক মানে কি কুজা লগা মানুহজন somebody who's hunched the back has a role like this hunchback বুলি কয় right so the hunchback তেওঁ কি কৰিছিল তেওঁক সবে ঠাট্টা কৰিছিল তেওঁৰ ওপৰত সবে হাঁহি আছিল the entire sentence has been written to talk about this hunchback person right so the hunchback is the subject of the sentence but is a was being laughed at মানুহে হাঁহি আছিল হাহা এটো ক্ৰিয়া শব্দটো হয় this is the verb hunchback zone hahi ase and hunchback zoner upor haha goise the action is being performed upon the hunchback person no so subject and doer are not one and the same the hunchback is not the doer here right doer kun hoy everyone euluke hahi ase they are the doer of the action theek hai and that means here the subject is not the doer of the action therefore this sentence is a passive voice sentence and মই চাব পাৰো নেক্সট বস্তু मैं समझ गया पहला चीज মই যোনটো কৈছো যে প্ৰথম বস্তু কি চাব ये देखो कि सेंटेंस एक्टिव है या पैसिव है स्ट्रक्चर देख के and I have understood the sentence is passive আমি বুজি পালো সেন্টেন্স টু पैसिव ভয়েস হয় সেকেন্ড বস্তু কি চাবলৈ কৈছিলো চেক দ্য টেন্স চেক কৰো সেকেন্ড চীজ টেন্স কি হয় ইয়াতে টেন্সটো দেখিছো was being laughed at was টোৱে বুজাইছে past tense হয় বুলি being লিখিছে ing ফৰ্মত আছে তাৰ মানে মই বুজিছো this is past continuous আৰু এনেও যোনটো মেইন অ্যাকশন ভার্ব হেতুটো থাৰ্ড ডিগ্ৰীতে থাকিব ন पैसिव वॉइस में ये हमेशा थर्ड डिग्री में ही रहेगा
বুজি পালে? So the tense is past continuous. So my answer should be in which tense? Active voice को जब लिखिए passive से active convert करके लिखूंगा, कौन से tense में लिखूंगा? Same tense, past continuous में ही लिखना है. ठीक है? So what will be the answer here? Past continuous लिखने के लिए कैसे लिखे अभी? देखो, एक्टिव वॉइस में अभी तो मेन वर्ब का भी ये चेंज कर सकते हो. पैसिव वॉइस में V3 इज फिक्स्ड. एक्टिव वॉइस में तो फिक्स नहीं है. एक्टिव वॉइस में मेन वर्ब को भी हम चेंज कर सकते हैं, अलग अलग फॉर्म्स में लिख सकते हैं. सो यहाँ पे अगर पास्ट कंटिन्यूअस लिखना है, मेन वर्ब हैज टू कम इन ing फॉर्म. सो आई कैन नॉट राइट laughs और laughed, आई हैव टू राइट laughing. एंड पास्ट कंटिन्यूअस लिखने के लिए इज लाफिंग लिखूंगा तो प्रेजेंट कंटिन्यूअस हो जाएगा. मुझे लिखना है पास्ट कंटिन्यूअस, सो was laughing. Alright. One other thing that I want you to learn in this question. See, আৰু এটা বস্তু মই আপোনালোকে ইয়াতে শিকাটো বিচাৰিম. যেতিয়া আপোনাৰ ভাৰ্বটোৰ লগত এটা preposition এটা থাকে, মই p বুলি লিখিছো ইয়াতে, হা, দেখা পাব নাইবা বেছি লাইট কালাৰ হৈ গৈ, এটো বেছি ডাৰ্ক কালাৰ হৈ গৈছে চাগে ন, ৰব. When there is a preposition with the verb plus preposition যদি এনেকে পাই যায় সেন্টেন্সত, passive হওক active হওক, মনত ৰাখিব আপোনাৰ verb আৰু preposition থাকিলে voice change কৰাৰ পিছতো verb আৰু preposition টো একেলগেই থাকিব লাগিব. देख रहे हो? यहाँ पे भी verb plus preposition एक साथ है. So remember this, when you have a verb and a preposition together in voice change questions, even after changing the voice, passive to active or active to passive, either one, you will have to keep the preposition and the verb together. You cannot change the preposition, you cannot remove or delete the preposition, you cannot shift the preposition to some other part of the sentence away from the verb. ठीक है? Verb and preposition को एक साथ ही रखना है, ये रूल याद रख लेना. Alright, simple छोटा सा चीज है. Verb and preposition kept together during voice change. Clear? इसको चाहे नोट कर लो. Verb plus preposition kept together. ठीक है? During voice change, इसको याद रख लेना अच्छे से. एक रूल क्या पढ़ाया मैंने कि नो टेंस चेंज इन वॉइस चेंज. दूसरा एक चीज हमने पढ़ा था थोड़ी देर पहले कि ऑब्जेक्ट कॉम्प्लीमेंट अगर आ जाए तो वो वर्ब थर्ड डिग्री के बाद लिखना है पैसिव वॉइस में. तीसरा सिखा रहा हूं अभी यहाँ पे. वर्ब और preposition अगर एक साथ लिखा है कहीं पे वॉइस चेंज में, तो वॉइस चेंज करते वक्त भी या करने के बाद भी वर्ब और preposition को सेम एक साथ ही रखना, चेंज मत कर देना उसको. ठीक है? सो आंसर हियर इज ऑप्शन डी. Everyone was laughing at the hunchback. Clear? Students, rest of the questions I will be discussing in the next class along with narration based questions. I have discussed just 10 questions with you today. Okol 10 ta question পঢ়াইছো আজি, solve কৰাইছো. But I hope within these 10 questions you have learned a lot more because I have been explaining the concepts in depth rather than solving, as compared to learning or solving 100 different MCQs in one session but not understanding even one of the concepts really well. 10টা কোৱেশ্চনে কৰাইছো কিন্তু 10টা কোৱেশ্চনত পুৰা ইন ডেপথ কনসেপ্টটো বুজাই পঢ়াই দিছো. আশা কৰিছো আপোনালোকে বুজি পাইছে কনসেপ্টছ কেটা. বিকজ নেক্সট আমি যেতিয়া ক্লাছলৈকে যাম ন, নেক্সট ক্লাছ ইন দ্য সিৰিজ, তেতিয়া আপোনালোকে দেখিব যে এই কনসেপ্টছখিনি থাকা কাৰণে আপোনালোকে পটাপট সলভ কৰিব পাৰিছে কোৱেশ্চনছবোৰ. ওকে, ইন দ্য নেক্সট ক্লাছ আই উইল বি ডিসকাসিং more of the voice change questions, plus I will be taking up a new topic which is narration, which is also under the umbrella or under the bracket of transformation of sentences. Direct and indirect speech ahi jabo etia. Thik ase? And I will show you the similarities between voice change and narration, and I will also show you and explain how to distinguish between the rules of voice change and narration, jate apnaloke exam ot হেইটোৰ মাজত ভুল নকৰে যে ভইচ চেঞ্জৰ কোৱেশ্চনত নেৰেশ্যনৰ ৰুল বহাই পেলাই ভুল কৰি আহিলে বা নেৰেশ্যনৰ কোৱেশ্চনত ভইচ চেঞ্জৰ ৰুল এপ্লাই কৰি ভুল কৰি আহিলে. বহুত কমন মিষ্টেকছ এইবোৰ. Students এইবিলাকতে ভুল কৰে, নেৰেশ্যন আৰু ভইচ চেঞ্জৰ ডিফাৰেন্সেছবোৰ বুজি নাপায়. সো আই উইল ক্লেৰিফাই অল অফ দ্যাট ইন দ্য নেক্সট সেশন এজ ৱেল. সো এইটো সেশন আৰু ইয়াৰ নেক্সট আপকামিং সেশনত আপোনালোকে বেক টু বেক চাব পাৰিব. যদি ৰেকৰ্ডেড চাই আছে তেতিয়া আপোনালোকৰ এবাৰত ভইচ চেঞ্জ নেৰেশ্যনো ক্লিয়াৰ হৈ যাব. Those of you who are watching live, I hope you have already cleared your concepts of subject argument and tense that I have taken up in the previous two sessions. Today I have discussed voice change in depth. In the next class I'll be discussing more of voice change questions, plus I'll be discussing the concepts of narration and showing you the differences between voice change and narration. Your entire foundation of grammar will be covered by the next class. After that we will progress to advanced level grammar, and then after that we will go to vocabulary. All right, tar pisot ami
কম্প্ৰিহেনশ্যনলৈকে যাম চ' আমি গোটেই চিলেবাছটো এনেকৈ ষ্টেপ বাই ষ্টেপ চিকুৱেঞ্চিয়েলি কভাৰ কৰি গৈ আছোঁ চ' আশা কৰিছোঁ আপোনালোকে এই ক্লাছটো আজি ভাল পালে আপোনালোকৰ কামত আহিছে এই ক্লাছটো এণ্ড ষ্টুডেণ্টছ আপোনালোকে মোৰ টেলিগ্ৰাম গ্ৰুপত গৈ পেলাই ফাৰ্ডাৰ প্ৰেক্টিছ মেটেৰিয়েল ফাৰ্ডাৰ ষ্টাডিং মেটেৰিয়েল গোটেইখিনি আপোনালোকে এই ভইচ চেঞ্জৰ টপিকেই হওক বা আগৰ যিখিনি টপিক্স কৰিছোঁ ছাবজেক্ট আৰ্গুমেণ্ট টেন্স এই গোটেইখিনি আহিবলগীয়া টপিক্স ভোকেবুলাৰী টপিক্স এই গোটেইবোৰৰ ফ্ৰী PDF প্ৰেক্টিছ ছেটছ মোৰ টেলিগ্ৰাম গ্ৰুপত পাব টেলিগ্ৰাম গ্ৰুপৰ লিংকটো ভিডিঅ'ৰ তলত মই কমেণ্ট ছেকশ্যনত পিন কৰা থাকিব আপোনালোকে আড্ডা 24/7 এপত আমাৰ কোৰ্চেছ মক টেষ্ট টেষ্ট পেপাৰ্ছ লগতে আড্ডা 24/7 এপৰ ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিচোৰ্চৰ লাভ উঠাব পাৰে এপৰ লিংকটো ভিডিঅ'ৰ তলত ডিছক্ৰিপশ্যন বক্সত দিয়া আছে মাই code is Y577. You can use this faculty code and join the courses to get the best possible prices and discounts and also additional value and offer when you are joining the courses. YPass hatat code likhi dabo check out code Ada 24/7 app Y577 coupon code to activate kori dibo pare tetia apnaloke best possible value to pabo course joining ot aru ক্লাছেছত লগ পাই থাকিম আপোনালোকে সেশন যদি ভাল পাইছে লাইক কৰি দিব সেশনটো ডেফিনেটলি সেশনটো এৰি যোৱাৰ আগতে শ্বেয়াৰ কৰি দিব পাৰে সেশনটো আপোনালোকৰ দাদা বা ভাইটি ভন্টি লগ বন্ধু কোনোবাই যদি প্ৰিপেয়াৰ কৰি আছে সন্মুখত থকা এন্ট্ৰেন্স পৰীক্ষাসমূহৰ বাবে তেতিয়াহ'লে আপোনালোকে এই গোটেই সিৰিজটো প্লেলিষ্টটো আপোনালোকে ফৰৱাৰ্ড কৰি দিব পাৰে তেওঁলোকক আপোনালোকে প্লেলিষ্টটো সেভ কৰি থব এণ্ড ইয়েছ কমেণ্ট সেকশ্যনত জনাব কিবা যদি ডাউটছ কুৱেৰিজ ইত্যাদি আছে আপোনালোকৰ লেট মি নো ইন দ্য কমেণ্ট সেকশ্যন আই উইল বি হেপী টু ৰিচ আউট টু ইউ এণ্ড হেল্প ইউ আউট এণ্ড অলছ' ছাবস্ক্ৰাইব কৰা যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আড্ডা 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম ছাৰ লগ পাম নেক্সট ক্লাছত আনটিল দেন টেক কেয়াৰ চি ইউ চুন